¿Qué está haciendo? ¿Qué está haciendo? ¿Qué está haciendo? ¿Qué thank you.
ৰাতি চাবি মিঠালি পাইলু মেহেদি চাবি ধনি পাইলু ঐ কি কৈ আছে বল অ গৰম খালি পানী আছে ঐ হুকান মক জুক জমা নাই ল সকট ঐ ৰ গুটেটো দি দে এ ৰা সকট এখনি দি দে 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 এইটো মাছৰ তৰকাৰী বনি আছে আৰু এইফালে বনিছে তিতা ভাজি মাছৰ পেটু ভাজি হাতখন